উটকোচ লৈ গ্রেপ্তার হল ঘুসখোৰ চৰকাৰী বিষয়া শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষা বিষয়া গ্রেপ্তার কৰা হৈছে ধন লৈ গ্রেপ্তার হল জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ ধৃত গগৈ ধেমাজিৰ উপশিক্ষা পৰিদৰ্শক কাৰ্যালয়ৰ বিষয়া আন এগৰাকী ঘুসখোৰ চৰকাৰী বিষয়া পৰিছে জালত এবাৰ শিক্ষামন্ত্ৰীৰ গৃহ জিলাতে শিক্ষা বিষয়া গ্রেপ্তার হৈছে ধন লৈ গ্রেপ্তার হল জ্যেষ্ঠ সহায়ক দিগন্ত গগৈ এবার জিএমসি জিএমডিএর পিছর শক্তি বিভাগের মরণ ফান উন্মুক্ত নলার উপরতে হাই ভোল্টেজ ট্রান্সফর্মার মাটিতে লাগি আছে বিদ্যুতের তার সমূহ ট্রান্সফর্মার কেটাক লৈ কোনো ব্যবস্থা নোলার অভিযোগ ভয়ঙ্কর দুর্ঘটনার আশঙ্কা স্থানীয় রাইজর বারে বারে প্রতিবাদী কার্যসূচী বারে বারে ইটোর পিছর সিটোক অঘটন সংঘটিত হয়েছে গুয়াহাটি মহানগরী তার পিছতো এবার শক্তি বিভাগের মরণ ফান উন্মুক্ত নলার উপরতে ট্রান্সফর্মার বহুয়া হয়েছে তাকো হাই ভোল্টেজ ট্রান্সফর্মার মাটিতে লাগি আছে বিদ্যুতের তারসমূহ যিকোনো মুহূর্তত অঘটন সংঘটিত হব পারে দৃশ্য আমি দেখাইছো আর ট্রান্সফর্মার কেটাক লৈ এতিয়া কোনো ব্যবস্থা নোলোৱাৰ অভিযোগ উঠিছে ভয়ঙ্কর দুর্ঘটনার আশঙ্কা এতিয়া স্থানীয় রাইজর মাজত তামোলপুৰ গুৰেশ্বৰ মহৰী পাৰত ভয়ঙ্কর ঘটনা ঘনিষ্ঠ মুহূর্তৰ ফটো ভাইরাল করা ভাবুকিয়াগৰাকী মহিলাক ব্লেকমেইলিং জলসিঞ্চন বিভাগৰ কর্মচারী তথা বিজেপি কর্মী অজয় বসুমতারী অরুণোদয় আঁচনির লগতে বহু সরকারি আঁচনি কাম কৰি দিয়াৰ নামত বিবাহিতা মহিলাক যৌন আতিশয্য চলোৱাৰ অভিযোগ বিজেপি কর্মী অজয় বসুমতারীর বিরুদ্ধে যাৰ বাবে মহিলাগৰাকীয়ে আত্মহত্যারও চেষ্টা চলায় বর্তমান অতি সংকটজনক অবস্থা জিএমসিএইচত চিকিৎসাধীন হয়ে আছে মহিলাগৰাকীর স্বামী মনোজ কলিতায় অভিযোগ করা মতে সঙ্গে থাকা চিনাকি সূত্রে দুবছর পূর্বে অজয় বসুমতারী তেওঁর পত্নীর সঙ্গে সু সম্পর্ক গড়ি তোলে পরবর্তী সময়ত কর্মসূত্রে মনোজ কলিতায় গুয়াহাটীতে থাকা অজয় বসুমতারী বিজেপি দলের জড়িত থাকা ব্যক্তি হিসাবে পরবর্তী সময়ত কলিতার পত্নীক অরুণোদয় আঁচনিকে ধরে বিভিন্ন আঁচনির কাম করে দিম কই বলপূর্বক শারীরিক সম্পর্ক গড়ি তোলে লম্পট অজয় বসুমতারী ঘনিষ্ঠ মুহূর্তের ছবি মোবাইল ফোনে রেকর্ডিং করে পরবর্তী সময় সেই ভিডিও ভাইরাল করার ভাবুকি নিয়ে ব্লেকমেলিং করে আসছিল মহিলাগী শ্রী যোগেশ্বর বড়ো আপনার ওরফে অজয় বসুমতারী মোর ওয়াইফর অসৎ কার্য লিপ্ত হয়ে আজি দুই তিন বছর আগরপরা কিছু হোয়াটসঅ্যাপ অডিও কল যোগে মানে যা ফোন করলেও রেকর্ডিং নহে আর রাতে মিনিমাম বহুত ধরনের কথা তাই ব্ল্যাকমেলিং করার ক্ষেত্রে বহুত ভিডিও দি মোর গাঁওখানক গোটে সম্মান করে এতে তাই মানে কোনো ধরনের বাঁচি থাকব খোঁজা না অনলি সুইসাইড অ্যাটাম করে আজি মোটামুটি দিনত চারিমান বজাত তাই আত্মহননের পথ বাঁচি লয় গতি মোর এই সরকার ওসর মোট আহ্বান যেনেকে নক এই শাস্তির উচিত মানে তদন্ত বিচার করো মানে গোটাইখিনিত 12 জুলাইত মুম্বাইত রিলায়েন্স ইন্ডাস্ট্রিজর অধ্যক্ষ মুকেশ আম্বানীর পুত্র আনন্দ আম্বানীর বিবাহ ইতিমধ্যে আরম্ভ হয়েছে আড়ম্বরপূর্ণ বিবাহ অনুষ্ঠান ইয়ার মাজতে মথুরার বাঙ্কে বিহারী মন্দিরলৈ প্রেরণ করা হল আনন্দ আম্বানীর বিবাহর কার্ড মন্দিরের পূজারিয়ে বাঙ্কে বিহারীক বিয়ার কার্ড খন আগবঢ়ায় এনেদরে প্রথম কার্ড যেহেতু ভগবানের ওসর দিয়া হয় ভগবানের ঘরে পঠা হয় আর সেইভাবে এই বিবাহর কার্ড খন মথুরার বাঙ্কে বিহারী মন্দিরলৈ প্রেরণ করা হল মন্দিরের পূজারিয়ে বাঙ্কে বিহারী বিয়ার কার্ড আমন্ত্রণ হিসাবে অম্বানি পরিবার কা যে ভাব হো ঠাকুর কৃষ্ণ কি ভক্তি কে লিয়ে বিশেষ ভাব হ্যাঁ উনকা और ब्रज के लिए गौरवान्वित करने वाली बात है कि उन्होंने प्रथम कार्ड श्री बांके बिहारी जी और टटिया स्थान के लिए वृंदावन में भेजा है और ये बिहारी जी के चरणों में ये कार्ड अर्पित किया गया है 13 तारीख को बिहारी जी के प्रसादी वस्त्र लेके मैं इस शादी समारोह में सम्मिलित होऊंगा तो ये कि हिंदुस्तान के बड़े गर्व की बात है और ब्रजवासियों के लिए बड़ी गौरवान्वित की बात है कि ब्रजवासियों को इस कार्ड निमंत्रण आया है शादी का निमंत्रण आया है क्योंकि वर्ल्ड के लोगों को विश्व के लोगों को इस शादी में आमंत्रित किया गया है और ये हमारे भारतवर्ष के प्रमुख उद्योगपति घराने की शादी है तो उसमें साधु संतों धर्माचार्यों और मंदिर के मठाधीशों को पूरा सम्मान किया गया है और उनको विधिवत बुलाया गया है तो हम आशीर्वाद देने 13 तारीख को मुंबई जा रहे हैं बांके बिहारी से क्या प्रार्थना किया बांके बिहारी से प्रार्थना करेंगे कि बांके बिहारी जी इस नवयुवल जोड़ी को अपना आशीर्वाद दे और देश में जैसे इनका पूरा विश्व में नाम है इनका नाम हमेशा क्षितिज में रहे और ऐसे ही चमकता रहे ए तो माय थान स्टील न होय ओ सर सुपुरिया सकले लगाइस
स्ट्रॉन्ग माने माइट एंड स्टील। এইটো মাইথান ষ্টীল নহয়। অ ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল। টজো পৰ্যবেক্ষণ গৃহ। তাতে কিশোৰ মনস্তত্ত্বৰ বিশেষজ্ঞৰ কাউন্সেলিংত পোহৰলৈ আহিছে ছাত্ৰজনৰ মানসিক স্থিতি। দীপালী ভট্টাচাৰ্য বৰুৱাৰ মতে পিতৃ ঢুকুৱাৰ পাছৰে পৰা মানসিকভাৱে ভাগি পৰিছিল ছাত্ৰজন। ডিব্ৰুগড়ত মনোৰোগ বিশেষজ্ঞৰ পৰামৰ্শ মতে দৰৱো খাব লগা হৈছিল ছাত্ৰজনে। এফালে মানসিক অস্থিৰতা, আনফালে মেধাৰ অভাৱ, এই দুই কাৰকে দিনে দিনে বিদ্ৰোহী কৰি তুলিছিল শ্ৰেণীকোঠাতে শিক্ষকক হত্যা কৰা ছাত্ৰজনক। দেউতাক ঢুকাইছিলে, দেউতাক ঢুকাৰ পিছত তাৰ মানসিক স্থিতি ঠিক নাছিলে। ডিব্ৰুগড়ত নি মাকে চিকিৎসা কৰাইছিলে, তাক পঢ়া শুনাত সি ভাল ফল দেখুৱাব নোৱাৰে, তাৰ সেইকাৰণে অলপ কমপ্লেক্সো আছে, তাৰমানে হীনমন্যতা বোধ তাৰ আছে ইতিমধ্যে। এসপ্তাহ পিছত অহাৰ পিছত তাক অংকৰ কিবা প্ৰশ্ন সুধিছিলে, সি উত্তৰ দিব নোৱাৰিছিলে আৰু এইটো মানে হৈছে। কম মেধাৰ বাবে হীনমন্যতাত ভোগাৰ বাবেই প্ৰায়ে শ্ৰেণীকোঠাত উপস্থিত থকা নাছিল ছাত্ৰজন। ছয় জুলাইত এসপ্তাহৰ মূৰত চাই বিকাশ কেন্দ্ৰলৈ অহা ছাত্ৰজনক সাধাৰণ কেইটামান অংক কৰিব দিছিল ৰাজেশ বাবুৱে। অংককেইটা কৰিব নোৱাৰাত খং উঠি শ্ৰেণীকোঠাৰ পৰা উলিয়াই দিছিল ছাত্ৰজনক। শিক্ষকৰ লগত তৰ্কাতৰ্কি হোৱাৰ পিছত সি ঘৰত গুচি আহিলে, মাকক ক'লে যে মই ওলাই যাওঁ। তাৰপিছত সি চাকু কিনিব গৈছে যে মই কাকো মাৰিবৰ কাৰণে কিনা নাই, মই ভয় খুৱাবৰ কাৰণে যে তাৰ ভিতৰতে খুব আছে না, মোক কেলে উলিয়াই দিছিলে। প্ৰিন্সিপালৰ ৰুমত সি গৈছিলে, প্ৰিন্সিপালৰ পৰা সি যিটো সঁহাৰি পাম বুলি ভাবিছিলে, মানে সহানুভূতি, সেই বস্তুটো নাপালে মানে। তাৰপিছত সেই ভয়ানক সি কাণ্ডটো সি কৰিছে। তাৰ পাছতে ৰাজেশ বাবুক শ্ৰেণীকোঠাতে উপৰ্য পৰি চুৰিৰে হানি হত্যা কৰাৰ পাছত তেখেতৰ আসনত বহি ফেচবুক লাইভেৰে ৰাজহুৱা কৰিছিল নিজ হাতে শিক্ষকক হত্যা কৰাৰ কথা। একাদশ শ্ৰেণীৰ ছাত্ৰজনৰ এটা মুহূৰ্তৰ ভুলৰ বাবে থানবান হৈ গ'ল ৰাজেশ বাবুৰ পত্নী আৰু দুটি কণমানি সন্তানৰ ভৱিষ্যৎ। আমাৰ প্ৰশ্নটো হ'ল যে এনেকুৱা ল'ৰা আৰু বহুত ল'ৰা ছোৱালী বহুত ল'ব পাৰে। এতিয়া বহুত ল'ৰা ছোৱালী ধৰি লওক ভালকৈ পঢ়া শুনা কৰি এষ্টাব্লিছ হৈছে, ভালকৈ নিজে প্ৰতিষ্ঠা হোৱাৰ পিছত মাক দেউতাকক বৃদ্ধাশ্ৰমত নি থৈ দিছে, সেইবিলাক অপৰাধ হয়নে নহয়? শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। বিআরসি বিতর্কক লৈ প্রতিক্রিয়া মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। সরকারে থলুৱা নিবনুৱাৰ বিৰোধী পদক্ষেপ নলয় বুলি মন্তব্য কৰি থলুৱা নিবনুৱা সর্বোচ্চ সুৰক্ষা দি ৰাখিছো বুলিহে মন্তব্য কৰে। স্থানীয় ভাষাত পারদর্শিতা ব্যৱস্থাৰে নিবনুৱা সুৰক্ষিত কৰিছো বুলি মন্তব্য কৰি বিআরসিত কৈও ই শক্তিশালী সুৰক্ষা ব্যৱস্থা বুলি তেওঁ উল্লেখ কৰিছে। বিআরসি বিতর্কত অযথা অতিৰঞ্জিত কৰা হৈছে বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীয়ে। যে কলেজত প্ৰফেচাৰ চতুৰ্থ শ্ৰেণীৰ চাকৰি পাবৰ কাৰণে লোকেল লেংগুৱেজৰ ওপৰত প্ৰফিচিয়েঞ্চি থাকিব লাগিব, আৰু আপোনালোকেও গভৰ্ণমেণ্ট অৰ্ডাৰখন পাইছে যে অল কেণ্ডিডেট হেজ মাষ্ট হেভ প্ৰফিচিয়েঞ্চি ইন লোকেল লেংগুৱেজ। এইটো ছেক্ৰেটাৰী হায়াৰ এডুকেশ্যনৰ নামত দিচ অৰ্ডাৰ ৱাজ ইছ্যুড, আৰু দিচ ছেফগাৰ্ড যিখন 29/1/2022 ওলাই গৈছে, দিছ ইজ হাইয়েষ্ট লেভেল অফ ছেফগাৰ্ড। আজি হাইলাকান্দিত যেতিয়া এখন কলেজত ইণ্টাৰভিউ হ'ব, বৰাক উপত্যকাৰ ষ্টুডেণ্টছৰ লং ডিমাণ্ড আছিল যে থাৰ্ড গ্ৰেড ফ'ৰ্থ গ্ৰেড আমাৰ ষ্টুডেণ্টে পাওক, গভৰ্ণমেণ্ট অৰ্ডাৰ আমি দিব নোৱাৰোঁ। কিন্তু যেতিয়া আমি কৈছোঁ প্ৰফিচিয়েঞ্চি ইজ লোকেল লেংগুৱেজ, তাৰে ষ্টুডেণ্টে পাব। যেতিয়া আমি কৈছোঁ যে প্ৰফিচিয়েঞ্চি ইজ লোকেল লেংগুৱেজ, কোকৰাঝাৰত বড়ো আৰু অসমীয়া জানা ল'ৰা ছোৱালীয়ে পাব, ৰাভা হাছাঙত ৰাভা জানা ভাষা জানা ল'ৰাজনকো আমি কনচিডাৰ কৰিব পাৰোঁ। ৰাতিপুৱাই হুলস্থুল হৈ গ'ল যে গভৰ্ণমেণ্টে পি আৰ চি উঠাই দিলে, কিন্তু পি আৰ চিৰ জেগাত যে গভৰ্ণমেণ্টে হায়েষ্ট লেভেল অফ ছেফগাৰ্ড আনিলে,
সেই কথাটো কিন্তু কতো উল্লেখ নহয়। কিন্তু আমি জানো যে এইখন গভর্নমেন্টে অসমৰ মানুহৰ স্বার্থতে কাম কৰিব। যেতিয়া কলেজৰ প্ৰফেসৰ এপইণ্টমেণ্ট হয় পি আর সিৰ কথা কোৱাৰ কাৰণে দুই এখন কোর্টত আমাক কলে যে তোমালোকে পি আর সি ইনসিষ্ট কৰিব নোৱাৰা, উই লস্ট দ্য কেস। আৰু আমি কলেজৰ ফেকাল্টিত আমি বাহিৰৰ মানুহক এপইণ্টমেণ্ট দিবলগীয়া হল বিকজ অব হাইকোর্ট। এতিয়া আমি কৈছো যে নহয়, কলেজৰ প্ৰফেসৰ এপইণ্টমেণ্ট কৰাৰ আগতে প্ৰফিচিয়েন্সি অব লোকেল ল্যাঙ্গুয়েজ, তাৰমানে শুৱালকুছিত যদি চাকৰি কৰিব খোজে অসমীয়া জানিব লাগিব। উচ্চ শিক্ষা সঞ্চালকৰ কাণ্ডত ক্ষুব্ধ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, মহাবিদ্যালয়ৰ নিযুক্তিত পি আর সি নালাগে বুলি জাৰি কৰা নিৰ্দেশনাক লৈ জাঙৰ খাই উঠে মুখ্যমন্ত্ৰী। একযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কি কৰ্তৃত্বত উচ্চ শিক্ষা বিভাগৰ উপ সঞ্চালকে নিৰ্দেশনা দিলে তাক লৈ তদন্ত কৰিবলৈ মুখ্যমন্ত্ৰীয়ে নিৰ্দেশ দিছে আৰু সঞ্চালকালয়ে এনে নিৰ্দেশনা জাৰি কৰিব নোৱাৰে বুলি মন্তব্য কৰি ৰাজ্য চৰকাৰেহে এই ক্ষেত্ৰত সিদ্ধান্ত ল'ব পাৰে বুলি প্ৰকাশ কৰিছে। উল্লেখযোগ্য যে মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়ত পি আর সি অবিহনে চাকৰিত আবেদন কৰিব লাগে বুলি নিৰ্দেশনা জাৰি কৰিছিল আৰু এই সন্দৰ্ভত ৰাজ্যজুৰি হোৱা বিতৰ্কৰ অন্তত মুখ্যমন্ত্ৰীয়ে তদন্তৰো নিৰ্দেশ দিয়ে। ৰাজ্যজুৰি হোৱা তীব্ৰ প্ৰতিক্ৰিয়াৰ পিছতে পি আর সি সম্পৰ্কীয় নিৰ্দেশনা প্ৰত্যাহাৰৰ নিৰ্দেশ দিয়ে শিক্ষামন্ত্ৰী ডঃ অনুজ পেগুৱে। উচ্চ শিক্ষা সঞ্চালকালয়ৰ নিৰ্দেশনা একযোগে প্ৰত্যাহাৰ কৰিবলৈ নিৰ্দেশ দিয়ে শিক্ষামন্ত্ৰীয়ে। উল্লেখ যে যি সময়ত ৰাজ্যৰ পৰা 30 লাখ নিবনুৱা একোটা চাকৰিৰ বাবে হাবাথুৰি খাই আহিছে, সেই সময়তে ৰাজ্যৰ উচ্চ শিক্ষিত নিবনুৱাসকলৰ ভৱিষ্যত অন্ধকাৰলৈ নিক্ষেপ কৰি চৰকাৰী চাকৰিত বহিৰাজ্যৰ লোকৰ বাবে পাৰি দিছিল ৰঙা দলিচা। ৰাজ্য মহাবিদ্যালয়সমূহত অধ্যাপক, গ্ৰন্থাগাৰিক সহায়ক তথা চতুৰ্থ বৰ্গৰ পৰীক্ষাৰ যি পদৰ চাকৰি তাত আবেদনৰ বাবে স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নালাগে বুলি জাননী জাৰি কৰিছিল উচ্চ শিক্ষা সঞ্চালকালয়ে। ৰাজ্য চৰকাৰ উচ্চ শিক্ষা সঞ্চালকালয়ৰ এই জাননীৰ পিছতে সৃষ্টি হৈছিল তীব্ৰ প্ৰতিক্ৰিয়াৰ। জাতি মাটি ভেটিৰ শ্লোগান দি ওলোটা খৰ মাৰিছে বিজেপি চৰকাৰে। অসমীয়াৰ প্ৰতি অন্যায় কৰিছে ৰাজ্য চৰকাৰে। স্থায়ী বাসিন্দাৰ প্ৰমাণ পত্ৰ নোহোৱাকৈ ৰাজ্য চৰকাৰৰ কোনো চাকৰিতে যাতে নিযুক্তি লাভ নকৰে তাৰ বাবে 48 ঘণ্টাৰ ভিতৰত চৰকাৰক স্থিতি স্পষ্ট কৰাৰ দাবী জনাইছিল অখিল গগৈয়ে। সৰ্বভাৰতীয় পৰ্যায়ৰ মানুহক ইয়াত নিযুক্তি দিবৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰচেষ্টা কৰি আছে। মুখেৰে বিজেপিয়ে কয় জাতি মাটি ভেটি, কিন্তু তেওঁলোকৰ প্ৰকৃত আদৰ্শ হ'ল এক দেশ এক জাতি, এক দেশ এক ধৰ্ম, এক দেশ এক ভাষা, এইটোৱে হ'ল তেওঁলোকৰ প্ৰকৃত নীতি। এখন যেতিয়া নটিফিকেশ্যনখন আহিলে এখন হঠাৎ উইথড্ৰ কৰি দিলে। তেওঁ কৈছে যে এইখন আমাৰ তেওঁলোকৰ শিক্ষা বিভাগৰ পৰা আহিব লাগে, এডুকেশ্যন মিনিষ্ট্ৰীৰ পৰা আহিব লাগে, নিদি এইটো উচ্চ শিক্ষা সঞ্চালকালয়ে কেনেকে দিলে বুলি এনকোৱাৰী দিছে। তাৰমানে হাফ হৈ খুটিছে, এইটো তেওঁলোকৰ ডিজাইন নাথাকিলে কোনোবাই সাহস আছে নেকি? উচ্চ শিক্ষা সঞ্চালকালয়ৰ ডাইৰেক্টৰ গৰাকীৰ মুখ্যমন্ত্ৰীয়ে অনুমতি নোলোৱাকৈ উশাহ নিশাহ ল'ব পাৰে নেকি? উশাহ নিশাহ ল'ব নোৱাৰে, গতিকে নটিফিকেশ্যন এখন উলিয়াব নোৱাৰে। গতিকে এতিয়া তেওঁ আকৌ মহান হ'ব খুজিব, তেওঁক শাস্তি দিব, দুদিনমান ছাছপেণ্ড কৰিব। এই যে এই নাটকখন কিমান দিন চলি থাকিব? এই নাটকখন বন্ধ হ'ব লাগে, কোৰ কথাত যাব লাগে। আৰু পি আর সি বিতৰ্কক লৈ এ পি এছ চি চিৰ সভাপতি ভূপেন বৰাৰ প্ৰতিক্ৰিয়া। মুখ্যমন্ত্ৰীৰ কথা এতিয়া কোনেও নুশুনে বুলি মন্তব্য কৰি ৰণোজ পেগুৰ হাতত শিক্ষা বিভাগ তুলি দি ভুল কৰিছে বুলি মন্তব্য কৰে। শিক্ষা সঞ্চালকালয়ে মুখ্যমন্ত্ৰীৰ কথামতে এই কাম কৰিছে বুলি অভিযোগ কৰি যদি এয়া সত্য নহয় তেন্তে সঞ্চালকক নিলম্বন কৰিবলৈ তেওঁ দাবী জনাইছে। আৰু ইয়াৰ লগতে বিয়লি খবৰ পৰা বিদায় লৈছো। নমস্কাৰ।